Dear students, we were discussing about vectors. In the last class, we learned different types of vectors. How do you geometrically represent a vector? Geometry দ্বাৰা এটা vector আমি কেনেকৈ represent কৰিব পাৰোঁ এই কথাবিলাক আমি আগৰ ক্লাছত শিকিছিলোঁ. Today in this class we shall again this will be my second video. In this video we shall be again learning about more about vectors. So last class of মই কথা বুজাইছিলোঁ. In my last class I told you that how to find the angle between two vectors. দুটা vector মাজৰ কোণ বা angle কেনেকৈ উলিওৱা হয় সেইটো বস্তু মই অকমান আকৌ ৰিকেপ কৰি দিছোঁ. Suppose এটা পইণ্টত এটা vector এনেকৈ আছে আৰু এটা vector এনেকৈ আছে. Okay? So you have to find the angle between this vector is suppose A vector and this vector is suppose B vector. Okay? Now you are asked to find the angle between the two vector. A vector দুটাৰ মাজত angle উলিয়াব লাগে. এতিয়া মই আগৰ ক্লাছত কৈছিলোঁ in my last class I told you that if the two vectors, if the tail and tail, if tail মানে এইটো এটা vector এইটো তাৰ কয় tail এইটো কি কয় তাৰ head. If the tail of two vectors meet at a certain point, then the angle formed at that point by the two vectors is known as the angle between the two vectors. Is the angle between the two vectors. কি ক'লো যদি দুটা ভেক্টৰৰ টেইল এইটো হেড বুলি কয় দুটা ভেক্টৰৰ টেইল দুটা এটা পইণ্টত মিট কৰে আৰু সেই ভেক্টৰ দুটা সেই পইণ্টত যিটো এংগল ফৰ্ম কৰে that angle is the সেই কোণটোকে এই ভেক্টৰ দুটাৰ মাজৰ কোণ বুলি কোৱা হয়. এই কথাটো মনত ৰাখিব লাগিব. সো টেইল হ'ব লাগিব বা হেড এইটো হ'লে হ'ব. সাপোজ এইটো এটা ভেক্টৰ ওকে এই পইণ্টত the head of these two vector are meeting. তাৰ হেড ইনটু হেড হৈ আছে এইটো A vector এইটো B vector. এই এংগলটোকো আমি কি ক'ব পাৰোঁ is the angle between the two vectors. So এইটো কথা মনত ৰাখিব লাগিব. To find the angle between two vectors, always it should be tail or head. Okay, at that particular point, tail or head. Then the angle formed by the two vector is the angle between the two vector. এই কথাখিনি মই আগৰ ক্লাছত অলপমান বুজাইছিলোঁ. এতিয়া এইটো পাৰ্টিকুলাৰ কেছত আমি এতিয়া কেনেকৈ এইটোতো হ'ব নোৱাৰে এংগল because ইয়াৰ হেড প্ৰথম ভেক্টৰটো হেড আৰু সেকেন্ড ভেক্টৰটো টেইল আছে গতিকে এইটো এংগল এই ভেক্টৰ দুটাৰ মাজৰ এংগল হ'ব নোৱাৰে. সেইটো কৰিবলৈ কি কৈছিলোঁ প্যাৰেলেল শিফট আগৰ ক্লাছত কথা কৈছিলোঁ প্যাৰেলেল শিফট মানে কোনো এটা ভেক্টৰ ইয়াকে বা ইয়াকে যিকোনো এটা প্যাৰেলেলি এই অৱস্থানৰ পৰা শিফট কৰিম মানে আঁতৰাই লৈ যাম. কেনেকৈ আঁতৰাই লৈ যাম এনেকৈ এইটো কৰিব পাৰি. এইটো বি ভেক্টৰটো এনেকৈ প্যাৰেলেল থকা অৱস্থাত সমান্তৰাল থকা অৱস্থাত এনেকৈ লৈ যাব লাগিব. তেতিয়া এইখিনিৰ পৰা এইখিনি যদি মই লৈ আহিম এইখিনি এটা এংগল ফৰ্ম কৰিম. এইটো ভেক্টৰটো এনেকুৱা হৈ যাব এইটো বি ভেক্টৰ. তেতিয়া এই এংগলটোক আমি ক'ব পাৰোঁ এংগল বিটুইন এ ভেক্টৰ এণ্ড বি ভেক্টৰ. চ' দিছ ইজ ওৱান মেথড. বা কি ক'ব পাৰি এইটো হ'ল বি ভেক্টৰটো ইয়াৰ পৰা ইয়ালৈ প্যাৰেলেলি লৈ গ'লোঁ. চ' দ্য এংগল ফৰ্ম ইজ থিটা. চ' থিটা কেন বি দ্য এংগল বিটুইন এ ভেক্টৰ এণ্ড বি ভেক্টৰ. এইটো এটা মেথড. বা এইটো কি কৰিব পাৰি এইটো কি আছিলে আগতে এনেকৈ আছিলতো এনেকৈ আছিলে এইটো এ ভেক্টৰ এইটো বি ভেক্টৰ কি কৰিব পাৰি এইটো ভেক্টৰ আকৌ প্যাৰেলেলি এনেকৈ আগলৈ লৈ যাব পাৰি. either you can shift B or either you can shift A. both ways you can do both ways. যিকোনো এটা কাম কৰিব পাৰি. চ' এইটো কি কৰিম এইটো আগলৈ লৈ যাওঁ আগলৈ লৈ গ'লে কেনেকুৱা হ'ব এইটো হয়নে ইয়াৰ টেইলটো ইয়াত আহি যাব হেডটো আগলৈ গুচি যাব. And then this can also be the angle between A vector B vector. So এই শিফটিংটো কি শিফটিং বুলি কয় প্যাৰেলেল শিফট. গতিকে দুটা ভেক্টৰৰ মাজত এংগল উলিয়াবৰ কাৰণে সেই প্যাৰেলেল শিফট কনচেপ্টটো ইউজ কৰিব লাগিব. ওকে তাৰমানে বা টেইল অৰ হেড হৈ থাকিলেহে এই ভেক্টৰ দুটাৰ মাজৰ যিটো এংগল সেইটোক সিহঁতৰ এংগল বুলি কোৱা হয়. ওকে
এতিয়া নেক্সট আমি ষ্টাডি কৰিম we have to know about unit vector অসমীয়াত কয় একক ভেক্টৰ unit vector there is a particular vector which is known as unit মানে 1 unit শব্দটোৰ অৰ্থ কি 1 এনেকুৱা এটা ভেক্টৰ যাৰ ম্যাগনিটিউড সদায় 1 থাকিব কিন্তু ডাইৰেকশন থাকিব কেলে ভেক্টৰ বুলি কলো একক ভেক্টৰ এটা এনেকুৱা ভেক্টৰ যাৰ মান সদায় 1 ইউনিট মানে 1 but there will be a certain direction because every vector has got magnitude as well as direction কিন্তু magnitude সদায় কিমান থাকিব লাগিব যিকোনো ইউনিট ভেক্টৰ হওক magnitude সদায় কিমান হ'ব 1 কিন্তু তাৰ ডাইৰেকশনটো এটা পাৰ্টিকুলাৰ ডাইৰেকশনত থাকিব okay such vector are known as unit vector তে মই এটা এক্সাম্পল দিলো সাপোজ ধৰি লোৱা এটো a vector okay this is a vector and your direction to efale as efale east boli hoilus east so there is a particular vector a which is along east direction pub dikhot eta vector a kriya kori ase etia your unit vector to ki hob a vector the unit vector to ami keneke likhim because we know unit vector is a vector whose magnitude is always 1 but direction is always along a particular direction ta dikto kora eta bikhek dikor hoy otike a vector or jodi unit vector to ulebo jao moi et ki koribo khoruke eta likhi dilu r upor eta cap dibo lagibo okay r cap so every unit vector is represented by a cap upor eta cap thake jetia cap thakibo aru generally small letter likhe letter to small letter thake aru upor eta enaki etu cap boli koy so whenever you put a cap you have to know that it is a what vector unit vector aru yar magnitude hoday kiman hobo yar magnitude hoday kiman 1 ha yar magnitude hoday 1 e hobo gotike yat moi enake di dilu so r cap yat ki kom etia r cap is the unit vector along a direction a vector along the direction of a vector enake jete likhi dilu yar meaning to ki je a vector to magnitude 1 kintu a vector to magnitude kiman a okay so a vector magnitude a kintu r cap magnitude okol 1 kintu ihon dutar direction ki hobo ekei hobo orthat yat ki kom the direction of r cap is along the direction of a vector r cap or dikh yat a vector dikhot kintu yar man kiman hobo 1 hoday 1 etia ihon dutar major relation ki hob yar man 1 yar man a because our class koisilu a vector magnitude kanake likhe simply a likhibo pari nohole modulus of a vector either this one or this one represents the magnitude of a vector otike yar magnitude a yar magnitude 1 eti ihon dutar majot relation ami kanake anibo paru okay relation to kanake anim suppose moi yar likhilu a vector আমি ঠিক আছে আমি জানো a vector magnitude কি বলি জানো a বা আমি মডুলাস এনেকে দিব পাৰো a কিন্তু এই ইকুয়েশনটো স্যাটিসফাই বা ফুলফিল হৈছে জানো কাৰণ ইয়াত ভেক্টৰ ইয়াত ম্যাগনিটিউড আছে এতিয়া লেফট হ্যান্ড সাইডে যদি ভেক্টৰ থাকে রাইট হ্যান্ড সাইডেও কি হ'ব লাগিব ভেক্টৰ হ'ব লাগিব ওকে কিন্তু ইয়াত এটা আধাগণীয়া হৈ আছে অকল আমি কি লিখিলো ম্যাগনিটিউডটো লিখিলো কিন্তু উপরে ভেক্টর চিন আছে এই দুটা বস্তু ৰিপ্ৰেজেন্ট কৰিব লাগিব ম্যাগনিটিউড ৰিপ্ৰেজেন্ট কৰিব লাগিব ডাইৰেকশন ৰিপ্ৰেজেন্ট কৰিব লাগিব সেই কাৰণে ইয়াৰ লগত এটা আমি কি লগাই দিম r cap এটা লগাই দিব পাৰো কাৰণ এইটো লগালে কোনো প্ৰবলেম নহয় কেলে ইয়াৰ ম্যাগনিটিউড সদায় 1 into a is a itself গতিকে r cap দি যদি আমি পূৰণ কৰি দিও ইয়াৰ ম্যাগনিটিউড টু চেঞ্জ হ'ব জানো একে থাকিব কাৰণ r cap of magnitude 1 তার a দি পূৰণ কৰি দিছো a into 1 a হ'ব গতিকে এই ম্যাগনিটিউড টু ভ্যালু চেঞ্জ নহয় যদি মই r cap দি ইয়াক পূৰণ কৰি দিও there will be no change in the magnitude of a vector কিন্তু এটা কথা আমি গম পাই গলো ডাইৰেকশন তাৰ মানে r cap for direction ইয়াত কি ভেক্টৰ দিখত a ভেক্টৰ দিখত হয়নে সো ইয়াৰ তাৰ মানে এনেকে যদি আমি লিখো a vector is equal to b vector ইয়াৰ মিনিং টু কি আছে
ইয়াৰ মিনিংটো এইটো আছিল যে ইয়াৰ এই ভেক্টৰটোৰ ডাইৰেকশ্যন আৰু এই ভেক্টৰ ডাইৰেকশ্যন সেম so whenever you write two vectors like this with an equal sign you have to remember that the direction of this vector and this vector is always same গতিকে এই যদি বস্তু ইয়াত আমি কম্পেয়াৰ কৰো ইয়াত ইকুৱেল চিন আছে অৰ্থাৎ এই ভেক্টৰটোৰ ডাইৰেকশ্যন আৰু এই ভেক্টৰৰ ডাইৰেকশ্যন কি সেম গতিকে ইয়াত আমি দুটা ইনফৰমেশন পালো কি ইনফৰমেশন পালো যে r capৰ magnitude to 1 আৰু r capৰ direction is along what direction of a vector so এইটো আমি এনেকৈ লিখিব পাৰো okay so this is the relation between a vector and its unit vector yet r cap to কি বস্তু r cap is the unit vector along the direction of a vector similarly suppose it to b vector ইয়াতে মই এটা সৰুকে দি দিলো n cap so মই কি বুজি যাব লাগিব n cap is the unit vector along b vector অৰ্থাৎ ইয়াৰ মিনিং টু কি n cap এটা এনেকুৱা ভেক্টৰ যাৰ ম্যাগনিটিউড সদায় কিমান থাকিব 1 থাকিব কিন্তু ডাইৰেকশ্যন সদায় কাৰ পিনে হ'ব b ভেক্টৰ পিনে হ'ব কাৰণ এটো এনেকৈ দেখুৱা হৈছে যে n cap is the unit vector along the direction of b vector তেতিয়াহলে b vector আৰু n cap ৰ মাজত আমি কি ৰিলেশন লিখিব পাৰো কি লিখিব পাৰিম b ভেক্টৰ ঠিক আছে ইজ ইকুৱেল টু অকল b বুলি লিখিলে বা b মডুলাস বুলি লিখিলে হ'ব জানো নহব কাৰণ এটো ভেক্টৰ এটো কি ৰিপ্ৰেজেন্ট কৰিছে স্কেলাৰ হয়নে সো এফালে যদি ভেক্টৰ থাকে এফালে ভেক্টৰ থাকিব লাগিব কিন্তু হেতু বুজাবৰ কাৰণে আমি ইয়াত কি দি দিব লাগিব ইনটু n cap এতিয়া তাৰ মানে n capৰ ডাইৰেকশ্যন আৰু b ভেক্টৰ ডাইৰেকশ্যন কি সেম লগতে n capৰ দ্বাৰা b মাল্টিপ্লাই কৰোতে b ভেক্টৰৰ ম্যাগনিটিউড বা মান সলনি হ'ব পাৰে নেকি নোৱাৰে কেলে b ভেক্টৰৰ ম্যাগনিটিউড b into 1 is b itself ওটিকে এটো আমি এনেকৈ লিখিব পাৰো সো এইবিলাক ফৰ্মুলা হয় দেই সো ইয়াপা এইবিলাক কথা মনত ৰাখিব লাগিব so this is all about unit vector so what is unit vector unit vector is a vector whose magnitude is always 1 and direction is always along the direction of a particular vector to which it is related yet r cap to কাৰ লগত related a vector লগত তেতিয়া a vector কি লিখিব পাৰি a is equal to magnitude of a vector into r cap okay so this is very important unit vector all right so it is physics of বিশেষকৈ তিনিটা special unit vectors there is a particularly three unit vector in physics which are known as I cap j cap k cap তিনিটা বিশেষ ধৰণৰ unit vector আছে যেটা I cap j cap k cap কয় so since it is already মই কলো ইহত তিনিটা unit vector মানে ইয়াৰ magnitude 1 ইয়াৰ magnitude 1 ইয়াৰ magnitude 1 কিন্তু ইয়াৰ ডাইৰেকশ্যন টু সদায় x axis ফালে লোৱা হয় the direction of I cap is always along x axis direction of j cap is always along y axis and the direction of k cap is always along z axis এই কথাকিটা মনত ৰাখিব লাগিব অৰ্থাৎ যদি মই ইয়াত ডায়াগ্ৰাম বনাই দেখাব বিচাৰিছো সাপোজ এটো x axis এটো y axis z axis দা আসলতে কোনফালে হ'ব এনে in three dimensional if you see the direction of z axis is like this which is perpendicular to the plane that contains x axis and y axis x axis y axis যিখন সমতলত আছে z অক্ষৰ দিশ সেই সমতলৰ লম্ব দিশত হয় বুজি পাইছানে কি কলো so the direction of z axis is always perpendicular to the plane that contains x axis and y axis ওটিকে z axis দা লিখলে কিন্তু ইয়াতো আমি এনেকৈ বাহিৰলৈ আকি দেখাব নোৱাৰো ওটিকে কি কৰা হয় এনেকৈ আকি দিয়া হয় but actually এটো কি মিন কৰিছে z axis ৰ ডাইৰেকশ্যন আসলতে কোনফালে x axis y axis ৰ প্লেন or perpendicularly এনেকৈ বাহিৰলৈ হল এটো হল অৰিজিন যত এই তিনটা এক্সিস মিট কৰিছে এতিয়া কোৱা হৈছে যে I cap ৰ ডাইৰেকশ্যনটো সদায় এনেকৈ থাকিব x axis ৰ ফালে হয় এটো এটা কনভেনচন এটো নিয়ম আৰু I cap ৰ ডাইৰেকশ্যন is always along x direction x axis এইফালে কি কৈছিল j cap direction of j cap is always along y axis আৰু lastly k cap কি বুলি কৈছিল along
z axis so etu k cap hol aru ki dekhilu je ei tinita vector itu kitu porospor lombo all these three unit vectors are mutually perpendicular to each other kile because their respective direction is along x axis y axis and z axis gotike ihot tinita definitely itu kitu ki hobo laibo perpendicular hobo laibo kile ei tinta axis itu kitu perpendicular so ei bla kora mora rakhib laibo so etia main kora yar importance ki ei tinta vector je dia hol physics of tar importance to nuki tar hoyar ami ki janibo paro so মই এটা एग्जांपल দিলু f vector is equal to 6 I cap newton এনেকে মই লিখিলু n মানে newton so I have given a relation of this form f vector is equal to 6 I cap newton এই ইকুয়েশন টু পুরা আমি কি ইনফরমেশন পাইছো what information can you draw from this given expression কি কম a force of newton আছে newton to car unit force unit so ami ki kom a force of 6 newton is acting along ki direction x direction kele yat I cap eta lagi ase mane I cap tamane I yat jeto I cap ase orthat yat etu left hand side of f2 vector right hand side of I cap vector 6 to ki bujaise magnitude ba man ba scalar quantity okay etia yar direction or yar direction ki koisilo same hobo laibo এটি I cap ডাইরেকশন হরাই কোন ফলে হয় x axis ফলে হয় ওটি হেতু কি মেইন কৰিছে যে এই ফোর্স তো ডাইরেকশন কোন ফলে x axis ফলে আর আমি একেটা ভাষাত কেনে কম দি ডাইরেকশন অফ এ ফোর্স অফ 6 নিউটন ইজ অ্যাক্টিং along কি ডাইরেকশন x ডাইরেকশন এটো কথা সাপোজ আকো যদি মই এনেকে দিও এটা v is equal to 3 j cap meter per second ইয়াৰ অৰ্থটো কি এই সমীকৰণটো বা এক্সপ্ৰেছনটোৰ মিনিং কি হ'ব পাৰে মিটাৰ পাৰ সেকেন্ড আছে মিটাৰ পাৰ সেকেন্ড ইজ দ্য ইউনিট অফ হোৱাট ভেলোচিটি কাৰ একক বেগৰ একক গতিকে আমি এটা কি কম এ বডি ইজ মুভিং উইথ এ ভেলোচিটি অফ 3 মিটাৰ পাৰ সেকেন্ড along what direction along এটো j cap মানে y direction A body is moving with a velocity of 3 meter per second along y direction. So, comment কি হবো কোনো এটা বস্তু 3 meter per second বেগেৰে y অক্ষৰ দিশত গতি কৰিছে সো এইবিলাক ইনফৰমেশন আমি ইয়াত গম পাম এটা লাহে আৰু বেছিকৈ গম পাই গৈ থাকিম সো ইয়াত মই দুটামান এক্সাম্পল দেখা দিছো সো ইউনিট ভেক্টৰ কনসেপ্টটো ভালকৈ ক্লিয়াৰ কৰিব লাগিব বুঝছে না সো ইউনিট ভেক্টৰ মানে একো নহয় ইট ইজ সিম্পলি আ ভেক্টৰ যাৰ ম্যাগনিটিউড সদায় 1 থাকিব আৰু ডাইৰেকশন এটা পাৰ্টিকুলাৰ ডাইৰেকশনৰ ফালে থাকিব যেনেকৈ ইয়াত I কেপৰ ডাইৰেকশনটো x axis ফালে হৈছে j কেপৰটো y axis ফালে হৈছে k কেপৰটো z axis ফালে হৈছে তেনেকৈ বেলেগ ভেক্টৰ ডাইৰেকশন বেলেগ ডাইৰেকশনত থাকিব পাৰে কিন্তু ম্যাগনিটিউড ইজ অলৱেজ 1 okay so this is all about unit vector so next now we shall discuss about addition of two vectors addition of two vectors এটা পয়েন্টত যদি দুটা ভেক্টৰে ক্ৰিয়া কৰি থাকে এক কৰি থাকে সেই ভেক্টৰ দুটাক আমি কেনেকৈ এড কৰিম কেনেকৈ কি কৰিম এড কৰিম how will you add two vectors acting simultaneously at a point একটা সময়ত কোনো এটা বিন্দুত যদি দুটা ফোর্সে এক কৰি আছে সাপোজ এফালে এটা ভেক্টৰ মই নাম দিছো এ ভেক্টৰ এফালে এটা ভেক্টৰ বি ভেক্টৰ এটা মোক কোৱাচোন এই এংগেলটো ভেক্টৰ দুটাৰ মাজৰ এংগেল হ'ব পাৰে নে নৰে পাৰে কেলে এটো পয়েন্টত কি মিট কৰি আছে টেল হৈ থকা অৱস্থাত when it is tail and tail the angle between the two vector can be the angle between them গতিকে এই theta angle টো ইহতৰ মাজৰ এংগেল হ'ব পাৰে নে নৰে পাৰে because here at this point tail and tail of the two vectors are meeting okay এতিয়া এই ভেক্টৰ দুটা মই এড কৰিব লাগে
এটা দুটা ভেক্টৰ এড কৰিবৰ কাৰণে কিছুমান নিয়ম আছে কেলে স্কেলাৰ কোৱান্টিটি দুটা আমি সহজে এড কৰি দিব পাৰোঁ সাপোজ এইটো চক 2 গ্ৰাম এইটো চক 5 গ্ৰাম একলগ কৰিলো টোটাল কিমান গ্ৰাম 5 সৰি কি কৈছিলো 2 গ্ৰাম 5 গ্ৰাম টোটাল কিমান 7 গ্ৰাম আমি ডাইৰেক্টলি যোগ কৰি দিব পাৰিছো গণিতীয়ভাৱে আমি যোগ কৰি দিও এলজেব্ৰিক্যালি এড কৰি দিব পাৰিছো কেলে পাইছো কাৰণ ভৰ একোটা কি ৰাখি মাস একোটা কি ৰাখি কি কোৱান্টিটি স্কেলাৰ কোৱান্টিটি গতিকে স্কেলাৰ কোৱান্টিটি বিলাক আমি জাস্ট এলজেব্ৰিক্যালি এড কৰি দিব পাৰো 2 গ্ৰাম 5 গ্ৰাম টোটাল 7 গ্ৰাম কেলে কাৰণ অকল ইহঁতৰ মান আছে it has got only magnitude there is no direction গতিকে আমি ডাইৰেকচনৰ কথা চিন্তা কৰিব ইয়াত নালাগে কেৱল কিহৰ কথা চিন্তা কৰিব লাগিব মান গতিকে মান দুটাক আমি কি কৰিলো magnitude বিলাক কি কৰিলো ডাইৰেক্টলি যোগ কৰি দিলো so scalars can be added algebraically okay গণিতীয়ভাৱে আমি দুটা স্কেলাৰ ৰাখি যোগ কৰি দিব পাৰো কিন্তু ভেক্টৰক ডাইৰেক্টলি যোগ কৰি দিব নোৱাৰো কেলে কাৰণ দুটা ভেক্টৰৰ মানো থাকে ম্যাগনিটিউডো থাকে লগতে কি থাকে ডাইৰেকচন দিশো থাকে গতিকে আমি মানটো কনসিডাৰ কৰিব লাগিব ম্যাগনিটিউডো কনসিডাৰ কৰিব লাগিব আৰু ডাইৰেকচনও কনসিডাৰ কৰিব লাগিব গতিকে দুটা ভেক্টৰক তেনেকৈ যোগ কৰিবলৈ হলে বিশেষকৈ দুটা লস there are especially two law one law is known as triangles law of vector addition বুলি কয় ভেক্টৰ সংযোজনৰ ত্ৰিভুজ নিয়ম very important আৰু এটা আছে parallelograms law of vector addition এটো কয় ভেক্টৰ সংযোজনৰ সামান্তৰিক নিয়ম অসমীয়াত কয় সামান্তৰিক নিয়ম এটো কয় ত্ৰিভুজ নিয়ম আৰু এটো কেতিয়া ইউজ কৰে যেতিয়া এটা বিন্দুত দুটা ভেক্টৰে ক্ৰিয়া কৰি থাকে when two vectors act at a certain point simultaneously তেতিয়া ইহঁতৰ মাজৰ ইহঁত দুটাক এড কৰিবৰ কাৰণে যোগ কৰিবৰ কাৰণে এইটো আৰু এইটো উলিয়াব লাগিব এতিয়া সাপোজ এইটো a ভেক্টৰ এইটো b ভেক্টৰ দেই মই এটা সিম্পলি অকমান বুজাই লৈছো এইটো a ভেক্টৰ এইটো b ভেক্টৰ ইহঁত দুটাক আমি কি কৰিব লাগে বুলি কৈছো এড প্লাস লিখি দিলো যোগ কৰিম তাৰপিছত ইজ ইকুৱেল টু কিবা এটা পাম যেটো পাম হেতু কি হ'ব লাগিব ভেক্টৰ কোৱান্টিটি হ'ব লাগিব কাৰণ ইয়াৰো ম্যাগনিটিউড আছে ইয়াৰো ডাইৰেকচন আছে দুইটাৰে ম্যাগনিটিউড ডাইৰেকচন আছে গতিকে ইয়াত যেটো মই পাম হেতু কয় ৰিজাল্টেন্ট আৰু সেই ৰিজাল্টেন্টটো একোটা কি কোৱান্টিটি হ'ব লাগিব ইউ ভেক্টৰ কোৱান্টিটি হ'ব লাগিব কাৰণ ইয়াৰো ডাইৰেকচন আছে ইয়াৰটো ডাইৰেকচনটো নাইকিয়া হৈ যাব নোৱাৰে গতিকে ইয়াৰো ম্যাগনিটিউড থাকিব লাগিব ডাইৰেকচন থাকিব লাগিব গতিকে এই r ভেক্টৰটো কয় ইহত দুটাৰ কি বুলি কয় resultant so what is r vector is known as the resultant of a vector and b vector অসমীয়াত কয় লব্ধ ভেক্টৰ resultant vector এটা resultant vector concept কেনেকুৱা এই কথাটো অলপমান বুজি ল'ব লাগিব মই এটা এক্সাম্পল দিছো সাপোজ সবে হয়তো দেখিছে এটো যে কি বুলি কয় কেপেটা হা এক্সাক্ট ওয়ার্কটো মই নাজানো এই দুজাল এনেকুৱা নিচিনা এটা বস্তু থাকে white type তাত দুডাল ৰবৰ লাগি থাকে এনেকুৱা দেখিছনে নামটো মই এক্সাক্ট নামটো নাজানো কি সো ইয়াত এটা ৰবৰ দিস ইজ ৰবৰ নম্বৰ 1 দিস ইজ ৰবৰ নম্বৰ 2 এই ৰবৰ দুডাল মই টানিব লাগিব এটা ইয়াত মোৰ হাতত কি আছে এটা মাৰ্বল বা এটা শিল এটা আছে সৰু শিল এটা আছে লগাই পেলে মই এনেকৈ টানিছো টানি পেলে যেতিয়া এৰি দিম শিলটো কোনফালে যাব এনেকৈ মাজেদি গুচি যাব এনেকৈ টানি পেলে এৰি দিলো মাজেদি গুচি যাব okay এতিয়া মই যেতিয়া এনেকৈ টানি ধৰি ৰাখিছো whenever you pull this to rubber there is something taking place কিবা এটা হৈ আছে কি হৈ আছে এটো মই টানি থকা অৱস্থাত দেই ৰবৰডাল এনেকৈ মই টানি আছো কি হৈছে ইয়াত শিলটো আছে this is the stone এটা কি হৈছে এই ৰবৰডালে এই পাথৰটো এটা ফোর্স এপ্লাই কৰিছে যেটো দি প্ৰপাৰ্টি অফ ইলাস্টিসিটি এবিলাক আমি পিছত গম পাম আৰু ইলাস্টিসিটি ফিজিক্সত ইলাস্টিসিটি বুলি এটা প্ৰপাৰ্টি আছে যেটো প্ৰপাৰ্টি মতে এই ৰবৰডালে এই পাথৰটোক এটা ফোর্স এপ্লাই কৰিছে কোনফালে মই টানি আছো ইফালে কিন্তু নিউটনছ থাৰ্ড ল মতে এভৰি অ্যাকশন হ্যাজ এন ইকুৱেল এণ্ড অপোজিট ৰিএকশন গতিকে এই ৰবৰডালে সম্মুখৰ ফালে এটা ফোর্স এক্সাৰ্ট কৰি আছে F1 ভেক্টৰ যদি মই এটা পিছফালে টানি আছো এই ৰবৰডালে এই পাথৰটো কোনফালে নিব বিচাৰিছে সম্মুখৰ ফালে নিব গৈছে with a certain force how much is the force F1 force is a what quantity vector quantity it is a vector F1 নাম দি দিলো similarly এই ৰবৰডালেও এই পাথৰটো বেলেগ এটা ফোর্সৰ দ্বাৰা আকো আগলৈ টানি আছে
কেলে কাৰণ দুইটা ৰবৰ ষ্ট্ৰেচড হৈ আছে দুটাকে টান খাই আছে গতিকে দুইটা টান ৰবৰ নিজৰ জেগালৈ যাব বিচাৰিছে নিজৰ জেগালৈ যাব বিচাৰিছে মানে কি সেই পাথৰটো আগলৈ নিব বিচাৰিছে গতিকে এই ৰবৰডালক এফালে নিব বিচাৰিছে উইথ এ চাৰ্টেন ফ'ৰ্চ this rubber is also tending to make this stone to go along this direction with a certain force কোনফালে এই to F2 vector clear হৈছে নে এটা সিম্পলি একো নাই this is rubber number 1 this rubber is tending is exerting a force on this stone along this direction and the force is suppose F1 vector okay F2 is the force exerted by the second rubber 7 on the stone along this direction etia মই যদি হাতখন এনেকে এৰি দিম ষ্টনটো কোনফালে যাব এফালেও না যায় এফালেও না যাও এই মাজেদি গুচি যাব with a certain key force এই ফোর্সটো কয় ইহত দুটাৰ ৰিজাল্টেন্ট ফোর্স গতিকে ৰিজাল্টেন্ট ফোর্স বা ভেক্টৰ কনসেপ্টটো এনেকুৱা ধৰণৰ ইয়াত মই এটা ফোর্সৰ এক্সাম্পল দিবলৈ বুজাই দিছো ক্লিয়াৰ হৈছে নে সো ইয়াত এফ ভেক্টৰটো কি এইটোকে কয় resultant force acting on the stone resultant force which acts on the stone আৰু সেই resultant force to কাৰণে এই stone to কোনফালে গুচি গৈছে এই মাজেদি গুচি গৈছে with a certain force আৰু এই force to magnitude আৰু direction আছে নে নাই আছে because force এটা vector magnitude থাকিব direction থাকিব আৰু এই magnitude direction উলিয়াব কাৰণে either you can apply triangle's law or parallel Gauss law এই যিকোনো দুটা ল এপ্লাই কৰি f ভেক্টৰ মই ম্যাগনিটিউড উলিয়াব পাৰিম ডাইৰেকশন উলিয়াব পাৰিম সো এটো হ'ল ৰিজাল্টেন্ট ফোর্সৰ এটা সিম্পল কনসেপ্ট তেনেকুৱা ধেৰ এক্সাম্পল আছে তো এটো এটা সিম্পল মই এক্সাম্পল দিছো আচ্ছা এতিয়া so first we shall be discussing about triangles law ওতে প্ৰথমতে মই ট্ৰায়াঙ্গলস ল ইয়াত উল্লেখ কৰি লম আৰু ট্ৰায়াঙ্গলস লটো প্ৰথমতে মই লিখি লম ইটস ল ট্ৰায়াঙ্গলস এটো এটা সূত্ৰ যেটা মনত ৰাখিব লাগিব তো নিয়ম ওতে লটো মই ইংলিছত লিখি দিছো it states that when two vectors acting at a point simultaneously মানে একটা সময়তে simultaneously states that when two vectors acting at a point simultaneously are represented by the two sides of a triangle taken in same order order মানে ইয়াত বুজাইছে ডাইৰেকশন taken in same order then the resultant of the two vectors is represented both in magnitude and direction by the third side both in magnitude and direction by the third side of the triangle in opposite order law to etu in opposite order ever bhalke sai lo moi bujai asu ki koise it states that when two vectors acting at a point jetia eta pointot দুটা ভেক্টর এক কৰি আছে এটো এটা ভেক্টর নাম দি দিছো এ ভেক্টর আৰু এটা ভেক্টর বি ভেক্টর একটা পয়েন্টত দুটা ভেক্টৰে এক কৰি আছে সাইমultaneously তাৰমানে একটা সময় is represented by the two sides of a triangle এই ভেক্টর দুটা এটা মই কি কৰিব লাগিব এটা ত্ৰিভুজ বা এটা ট্ৰায়াঙ্গলৰ দুটা সাইডৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰাব লাগিব
you have to represent these two vector by the two sides of a triangle eta tribujor dui bahur dara nirdek koribo lagibo kintu he bahur dutar he side dutar direction same thakibo lagibo ki thakibo lagibo same thakibo lagibo etu mo kom baru ha etu same order tane same direction then the resultant of the two vector is represented both in magnitude and direction by the third side etia tetia koise jitu mo tribujia rakilom ar he tribujtur he tribujtur dui bahue he tribujtur duta side e ihot duta represent koribo tetia he triangle to third side to ihot duta resultant to represent koribo ihot duta ki represent koribo resultant ঠিক আছে এনেকে কলে বুজি না পাবা মই বুজাই দিছো কোনা সো মই কি কৰিম প্ৰথম মই এটা ভেক্টৰ আকিলো ঠিক আছে এটো a ভেক্টৰ এটো পইণ্টৰ নাম o দিছো এটো o পইণ্টত দুটা ভেক্টৰ এক কৰি আছে হল এতিয়া মই কি কৰিম এতিয়া মই এটা কথা কৈছিলো যে ভেক্টৰ প্যাৰেলালি শিফট কৰিব পাৰি ঠিক আছে এটো এংগল মই দিছো থিটাটো কি বাৰু থিটাটো a ভেক্টৰ b ভেক্টৰ মাজত এংগল হ'ব পাৰে নে নোৱাৰে পাৰে কেলে ইয়াত এটো পইণ্টত টেল মিট হৈ আছে টেল বা হেড যদি মিট হৈ থাকে তেতিয়া the angle form is the what angle between the two vectors gotike yat theta to a vector b vector major angle hobo pare na pare etu hol theta is the angle etia mo ki koisilu je vector eta parallelly shift koribo pari tetia ihator major angle to change nohoy gotike mo ki korim ei vector to eneka ase to tak moi dia ene kini ekhini loi jam etu picture ta kim moi clear is ne so b vector to ma parallelly shift kori dim etu position so etu ma ki diso akko bhalke ha etu thike ase eta mo ki korim e b vector yar asil to ei kini ba moi parallelly yar loi jam paim ne parim olabore koisil je parallel shift ghorabo pari etu ki vector b vector ya ba asil akko yar loi parim ekata hoi jam so ei kam to moi yat kori lolu okay tetia angle to change hobo niki nohoy ekata thakibo ঠিক আছে এটো কাম কৰিলো সো এতিয়া সোৱা এটা ইম্পৰ্টেন্ট এটো কৰা লগে লগে কি দেখিলো these are the two sides of a triangle but in same order দেখিছানে ইয়াৰ order দুটা ইয়াত কি হৈ আছে এন্টি ক্লকৱাইজ এটো কি কয় ক্লকৱাইজ ঘড়ী কাটাৰ দিক এটো কি কয় ঘড়ী কাটাৰ বিপৰীত দিক এই a ভেক্টৰ b ভেক্টৰ ইয়াত order to same মানে দুটা ইয়াত এন্টি ক্লকৱাইজ ডাইৰেকচনতে আছে এটো order বুলি কয় okay so that means a vector v vector which are represented by the two sides of a triangle are in same order clear hol eta ki koise ihot dutar resultant to kune represent both in magnitude by the third side ei tribujtur titiyo bahue ihot dutar resultant to represent koribo hone titiyo bahu kundal ei dal titiyo bahu etu kaase nika ase de edal titiyo bahu so here the third is now OA we naam di disu so here the third say here the resultant of a vector and b vector b vector or logdho vector to ba resultant vector to kune represent koribo ei tribujtor titiyo bahue third side to or third side kundu ob kintu in what order opposite order eto important tamare ihon duta order ki asil anti clockwise ইয়াৰ কি হ'ব লাগিব ক্লকৱাইজ হ'ব লাগিব ইহত দুটা যদি ক্লকৱাইজ থাকে থাৰ্ড সাইডটো কি হ'ব লাগিব এন্টি ক্লকৱাইজ হ'ব লাগিব কিন্তু ইয়াত কি হৈ আছে a ভেক্টৰ এনেকে b ভেক্টৰ এনেকে both are anti clockwise so the resultant vector but the third side should be in what clockwise গতিকে কেনেকে দিম কাৰ্চিন ডাল b ফালে দিব লাগিব নে o ফালে দিব লাগিব o ফালে দিলে কি হ'ব একটাই হৈ যাব এন্টি ক্লকৱাইজ হ'ব গটিকে এই বি ফালে দিব লাগিব এইটো বস্তু এতিয়া মই লিখি দিলো কি r ভেক্টৰ এই r ভেক্টৰ টু ইজ ইকুয়াল টু a ভেক্টৰ প্লাস b ভেক্টৰ লিখিব পাৰি and this is the resultant of what a vector and b vector খালি নিয়ম তো কি if the two vectors are in same order then the resultant will be always in opposite order as that of the other two vector baki prothom vector duta a vector b vector jito order ase resultant to order but direction ihon duta khoday biporit hobo jeneke yat ihon duta ki ase anti clockwise
R vector কি হ'ব লাগিব এনেকৈ থকা মানে কি এফালে আহিব বিচাৰিছে এইটো ক'লে এইটো পাৰ্টিকুলাৰ লুপত এইটো কি ক্লকৱাইজ এইটো কি এন্টি ক্লকৱাইজ দিস থিং ইজ ভেৰি ইম্পৰ্টেণ্ট এইটোকে কয় ট্ৰায়াংগলছ ল অফ ভেক্টৰ এডিশ্যন খালি ইয়াত কি মনত ৰাখিব লাগিব the two vectors at which the 2 point at the two vectors at which they are acting at a certain point the two vector has to be represented by the two sides of a triangle এই ভেক্টৰ দুটা এটা ত্ৰিভুজৰ দুই বাহুৰ দ্বাৰা নিৰ্দেশ কৰিব লাগিব কিন্তু সেই দুই বাহুৰ দিশ একে ক্ৰমত থাকিব লাগিব একে অৰ্ডাৰত থাকিব লাগিব তেতিয়া ইহত দুটাৰ ৰিজাল্টেন্টটো কোনে নিৰ্দেশ কৰিব কোনে ৰিপ্ৰেজেন্ট কৰিব ত্ৰিভুজটো ট্ৰায়াংগলটোৰ থাৰ্ড সাইডে কিন্তু বিপৰীত ক্ৰম অপোজিট অৰ্ডাৰ গতিকে কোনফালে ইয়াত এইফালে সো দিস ইজ ইম্পৰ্টেণ্ট এইখিনি লিখি লওঁ এইটো একদম মুখস্থ কৰি ৰাখিব লাগিব ইট ইজ এ ল ফিজিক্সৰ এটা ইম্পৰ্টেণ্ট ল ট্ৰায়াংগলছ ল so you first write down then let me give you another example হল আচ্ছা now you see this one যদি ভেক্টৰ কিটা এনেকা থাকে এনেকা দিলো দেই এনেকা আছে আৰু এটা ট্ৰায়াংগল এটা এনেকা আছে আৰু which is the resultant এই ত্ৰিভুজটোত তিনটা ভেক্টৰ আছে p ভেক্টৰ q ভেক্টৰ s ভেক্টৰ এটা মোৰ কোৱেশ্চনটো হল ৰিজাল্টেন্ট কোনটো এই তিনিটা ভেক্টৰ ভিতৰত লব্ধ ভেক্টৰ কোনটো কোনটো যেটোৰ ডাইৰেকশন বাকি দুটাৰ অপোজিট যেটো দিশ বাকি দুটাৰ ক্ৰমতকৈ বিপৰীত কোনটো p ভেক্টৰ q ভেক্টৰ ইয়াৰ ডাইৰেকশন কি সেম মানে ইয়াত কি হৈ আছে ক্লকৱাইজ এটো ঘড়ী কাটাৰ দিশত আছে কিন্তু এটো দেখিছানে s ভেক্টৰটো ইহত দুটাৰ দিশৰ ক্ৰমতকৈ বিপৰীত এটো ইহত এন্টি ক্লকৱাইজ হৈ আছে তাৰ মানে s vector is the resultant of p vector and q vector clear হৈছে নে this is very important so ইয়াত কি লিখি দিম কাৰণে s vector to resultant কাৰ resultant p vector plus q vector so এনেকৈ লিখিব পাৰি so if this thing is very important তাৰমানে যেটো ভেক্টৰ ডাইৰেকশন অৰ্ডাৰটো বাকি দুটাৰ বিপৰীত হয় অপোজিট থাকে সেইটোৱে সেই দুটাৰ বাকি দুটাৰ কি ৰিপ্ৰেজেন্ট কৰে ৰিজাল্টেন্ট ৰিপ্ৰেজেন্ট কৰে তেনেকৈ মোৰ ৰাখিলে হ'ল এতিয়া মই নেক্সট কি কৰিম এতিয়া এই ৰিজাল্টেন্ট ভেক্টৰটোৰ ম্যাগনিটিউড আছে নে নাই আছে ডাইৰেকশন আছে নে নাই আছে কাৰণ এইটো এটা ভেক্টৰ এতিয়া মই ম্যাগনিটিউড আৰু ডাইৰেকশন জিওমেট্ৰিক্যালি উলিয়াম এটা ফৰ্মুলা আছে এই ফৰ্মুলাটো মুখস্থ ৰাখিব লাগিব হ'লনে আচ্ছা সো প্ৰথমতে মই উলিয়াম ম্যাগনিটিউড অফ r ভেক্টৰ মন পৰিছে নে কি আছিল ৰিজাল্টেন্ট ভেক্টৰ কেটা ভেক্টৰ দুটা ভেক্টৰ ৰিজাল্টেন্ট ভেক্টৰ ইজ দি sum of other two vector এটা তাৰ ম্যাগনিটিউড উলিয়াম ম্যাগনিটিউড উলিয়াবৰ কাৰণে আগৰ হিচাপে কৰিলে হল দুটা ভেক্টৰ আছিল এটো a ভেক্টৰ b ভেক্টৰ ইহঁতৰ মাজৰ এংগলটো কি ধৰিছিল থিটা একটা সময়তে কোনটো পইণ্টত এক কৰি আছে o পইণ্টত ওকে এংগল বিটুইন them is what থিটা এটা ইহঁত দুটা কি ৰিপ্ৰেজেন্ট কৰাব লাগিব by the two sides of a triangle গতে কি কৰিছিল এটো সাইডটোৰ নাম কি দিছো oa গতে oa সাইডে কি ৰিপ্ৰেজেন্ট কৰিছে a ভেক্টৰ ৰিপ্ৰেজেন্ট কৰিছে হয়নে নেক্সট কাম কি কৰিম এই ভেক্টৰডাল প্যাৰেলালি এনেকৈ লৈ যাম এটো পজিশনলৈ লৈ যাম ওকে এটো এনেকৈ আছে এনেকৈ লৈ যাম পাৰি গতে প্যাৰেলাল শিফট বুলি কয় প্যাৰেলাল শিফটিং কৰিলো কি ভেক্টৰ হৈ যাব এটো b ভেক্টৰ হৈ যাব নাম দিছো o a b নাম দিছো okay so these are the two sides of a given triangle and these two sides are what in same order and same order I don't know they are anti-clockwise gotike the resultant of these two will be represented by what the third side third side to নাম কি ob so third side to direction কোনফালে হ'ব লাগিব ইহত দুটাৰ অপোজিট হ'ব লাগিব ইহত দুটা কি আছে anti-clockwise so এটো হ'ব লাগিব clockwise যেটো অলপ আগতে কৈছিল সো r ভেক্টৰ হল এতিয়া মই কি উলিয়াম ইয়াত r ভেক্টৰৰ ম্যাগনিটিউড আৰু ডাইৰেকশন প্ৰথমতে উলিয়াম ম্যাগনিটিউড
মেগনিচিউড উলিয়াবলৈ কি কৰিম এই বাহুডাল OA সাইডটো মই বহাই দিম just produced this side little bit forward okay এই বাহুডাল অকমান মই বহাই দিছো তাৰ পিছত কি কৰিলো B পইণ্টৰ পৰা এটা নৰ্মেল ড্ৰপ কৰি দিলো so what did you do you just produce OA forward and then you drop a normal এটা অবিলম্ব টানি দিলো অবিলম্ব টানি দিয়ে মানে এটো এংগল কিমান হ'ব 90 ডিগ্ৰী so এটো পইণ্টৰ নাম মই M দি দিছো হলে এতিয়া মোক কোৱা ইয়াত থিটা এংগল ইয়াত কোনটো which is the theta angle কোনটো এটো নে এটো এইটো হয় না ভালকৈ ভাবিছা এইটো এংগল থিটা প্যারালাল শিফট মতে এইটো এনেকা শিফটিং হৈছে শিফটিং হোৱা মানে কি এইটো এংগল আৰু এইটো এংগল কি থাকিব সেম থাকিব এইটো এংগল হল থিটা এইটো কি ভেক্টৰ সৰি এইটো বি ভেক্টৰ ন এইটো বি ভেক্টৰ সো এইটো এনেকে প্যারালাল শিফট প্যারালাল লৈ গৈছো এইটো পজিশন লৈ গৈছো হয়নে সো এইটো এ ভেক্টৰ ডাইৰেকশন এইটো এ ভেক্টৰ ডাইৰেকশন এইটো বি ভেক্টৰ ডাইৰেকশন গতিকে ডেফিনেটলি ইয়াৰ মাজৰ এংগলটো একে থাকিব থিটা আছে হল এতিয়া মই কি উলিয়াম আৰ ভেক্টৰ মেগনিচিউড সো এতিয়া এইটো এটা কি ট্ৰায়াঙ্গল OMB is a right angle triangle এটা সমকোণী ত্ৰিভুজ নহয় জানো so from right angled triangle কোনটো OMB from right angle triangle OMB এই ট্ৰায়াঙ্গলটোত এটা কাম কৰিব পাৰিম এই ট্ৰায়াঙ্গলটোত পাইথাগোৰাছ থিওৰেম ইউজ কৰিম পাইথাগোৰাছ থিওৰেম ইউজ কৰিলে কি হ'ব OB স্কয়াৰ হয়নে এইটো hypotenuse OB square is equal to OM square plus MB square এগুলো তো জানিব লাগিব পাইথাগোৰাছ থিওৰেম ইউজ কৰিছো এটা সমকোণী ত্ৰিভুজত পাইথাগোৰাছৰ সূত্ৰ প্ৰয়োগ কৰিছো সো এডালে কি বুঝায় hypotenuse so hypotenuse square is equal to this square plus this square OM তো কি লিখিব পাৰি OA plus হয়নে OM মানে OA plus AM OA plus AM whole square division plus MB তো MB থাকক ইফালে আছে কিমান OB হলে এতিয়া মই কি কৰিম ভেক্টৰ বিলাকৰ ইয়াত ম্যাগনিটিউড বহাই যাম ম্যাগনিটিউড কেনেকৈ বহাই যেনেকৈ মই কৈছিল নহয় এ ভেক্টৰ ম্যাগনিটিউড সিম্পলি এ লিখিব পাৰি বা মডুলাস এ ভেক্টৰ এটা এটো সহজ লিখিবলৈ ইমান লিখি থাকিব নালাগে আৰু মডুলাস সো এনেকৈ লিখি দিম আৰু গতিকে এটো কি কৰিম OB কোৱা OB is representing what vector OB is representing r vector r vector কি বহাম কাৰণ মই ম্যাগনিটিউড লিখিব বিচাৰিছো r vector কেৱল ম্যাগনিটিউড লিখিম মানটো লিখিম আৰু r vector ম্যাগনিটিউড কেনেকৈ লিখে সিম্পলি r কিন্তু স্কয়াৰ আছে স্কয়াৰ হলে নেক্সট OA is representing what vector a vector নিৰ্দেশ কৰি আছে OA বাহুৱে গতিকে ইয়াৰ মান বহাম কেৱল ইয়াত সব মান ম্যাগনিটিউড বহাব লাগিব OA ম্যাগনিটিউড সিম্পলি a ইয়াত ভেক্টৰ চিন দিব নালাগে দেই ভুল হৈ যাব কাৰণ ইউ আৰ টেন্ডিং টু ফাইন্ড অনলি ম্যাগনিটিউড আমি ইয়াত ম্যাগনিটিউড লিখিব বিচাৰি আছো প্লাস AM তো আমি নাজানো AM বুলি লিখি থৈছো স্কয়াৰ প্লাস MB স্কয়াৰ বুলি লিখি থৈছো এইটা উলিয়াব লাগিব ইকুৱেশ্যন নম্বৰ 1 এতিয়া AM আৰু MB উলিয়াই দিলে কি উলাই যাব আৰু উলাই যাব সো দ্য নেক্সট স্টেপ কি আমি কি উলিয়াব বিচাৰিম AM আৰু MB কাৰণ এই দুটা ভ্যালু আমি এইটো গম পাই গলো এইটো লিখি দিলো এতিয়া AM আৰু মুঠতে MB উলিয়াব লাগে হেতু উলিয়াবৰ কাৰণে কি কৰিম আকৌ আৰু এটা ৰাইট এংগল ট্ৰায়াঙ্গল লম এই সৰু ৰাইট এংগল ট্ৰায়াঙ্গল AMB triangle এটা এটা right angle triangle নহয় জানো এটা এটা এর 90 ডিগ্রি হৈ আছে AMB so again from right angled triangle সমকোণী ত্ৰিভুজ দেই AMB এই ত্ৰিভুজটোত মই কি কৰিম cos θ উলিয়াম এটা right angle triangle cos θ উলিয়াব পাৰি নহয় so cos θ কি হয় cos θ ফৰ্মুলা কি আছিল cos θ is always equal to base ভূমি divided by hypotenuse কর্ণ base divided by hypotenuse ভূমি divided by কি হয় কর্ণ সো কি হ'ব ভূমি is AM base divided by hypotenuse কি
AB. Okay? So AM by AB জায়গাত কি বহাব পাৰি AB এ কি ভেক্টৰ ৰিপ্ৰেজেন্ট কৰিছে B ভেক্টৰ ম্যাগনিটিউড অকল ম্যাগনিটিউড লিখিম ইয়াত B ভেক্টৰ ম্যাগনিটিউড B simply B. So AM ওলাই গল therefore AM is equal to B cos theta equation number 2 AM পাই গলো এটো AM পাই গলো নেক্সট কি উলাবলে বাকি আছে MB এটা MB উলাব কাৰণে এই ত্ৰিভুজটো লব লাগিব from the same right angle triangle now you find out sin theta টো উলিয়াই দিয়া এই একটা ত্রিভুজত একটা ট্রায়াঙ্গলত sin theta কিমান হয় তেতিয়া perpendicular by hypotenuse okay লম্ব divide by কৰ্ণ so BM by AB so BM by AB আকৌ আগৰ নিচিনা AB representing what vector B vector represent কৰিছে AB মান বহাম মান কিমান AB vector মান simply B AB vector মান B A vector মান oh ভুল হৈছে sorry BM ঠিক আছে B sin theta হৈছে so BM ওলাই যাব therefore BM will be equal to B sin theta equation number 2 এইটো AM ওলাই গল BM ওলাই গল কত বহাম AM BM equation number 1 ত বহাই দিম so putting in equation 1 একত যদি মই বহাই দিম কি হৈ যাব r square will be equal to A plus AM কলে গল B cos theta whole square plus হয়নে এইটো AM ৰ জায়গাত B cos theta বহাই দিছো whole square plus MB বা BM লিখিছো বা MB একে কথা BM কিমান হ'ব B sin theta whole square কাৰণ BM বা MB squares সেইটো এতিয়া মই ভাঙিব লাগে হলনে এটা এই whole square টো ভাঙিব লাগিব এবা মুছি দিছো দেই so you have to now solve that one so r square will be equal to hetu whole square যদি মই ভাঙি দিও কি হ'ব a square plus a plus b whole square a plus 2ab cos theta plus b square cos square theta direct a plus b whole square ফৰ্মুলা বহাই যায় এটো ব্যাখ্যা দিলে হ'ব plus এটো যদি মই ভাঙি দিও কি হ'ব b square sin square theta b square sin square theta ভালকে চাই যাব দেই ম্যাথমেটিক্স টো ক্লিয়াৰ হৈছে নে এটো a plus b whole square ফৰ্মুলা ভাঙি দিছো a square plus twice ab plus এটো b square এইখিনিত কি কমন লব পাৰি এই b square কমন লব পাৰি b square কমন ললে কি থাকিব cos square theta plus sin square theta b square যদি কমন লও if you take b square common what will remain cos square theta plus sin square theta which is equal to 1 so last কি হৈ গলগে a square plus twice ab cos theta plus b square দেখাই দিছো বাৰু cos square theta plus sin square theta cos square theta plus sin square theta কিমান 1 so থাকি গল only b square so answer কি হ'ব a square plus b square plus twice ab cos theta এফালে কি আছিল r square এটো r ওলাই গল therefore r মানে কি আছিল magnitude of the resultant of how many vectors two vectors a vector and b vector তার কি উলিয়ালো মান কিমান হ'ব স্কয়ার রুট টি স্কয়ার রুট যদি অটৰাই দিও ফুল স্কয়ার হৈ যাব a square plus b square plus twice ab cos theta a to whole formula বিরাট ইম্পর্টেন্ট ফর্মুলা একদম মনত ৰাখিব লাগিব তাহলে কি বুঝিলো দুটা ভেক্টৰ ৰিজাল্টেন্টৰ মান বা ম্যাগনিটিউড দুটা ভেক্টৰ লব্ধ ভেক্টৰ মান উলিয়াবৰ কাৰণে ফৰ্মুলাটো কি জানিব লাগিব ভেক্টৰ দুটাৰ মান জানিব লাগিব ওপৰত ভেক্টৰ চিন আছে জানো ইয়াত নাই কি বুজাইছে সেই ভেক্টৰ দুটাৰ ম্যাগনিটিউড বা মান বুজাইছে আৰু এটা বস্তু যাবল থিটা জানিব লাগিব থিটাটো কি আছিল সেই ভেক্টৰ দুটাৰ মাজৰ এংগল so to find the resultant of two vectors acting at a point you have to know three things তিনটা বস্তু জানিব লাগিব কি the magnitude of the two vector and the angle between the two vector ভেক্টৰ দুটাৰ মাজৰ মান আৰু ভেক্টৰ দুটাৰ মান আৰু ইহঁতৰ মাজৰ কোণ এই তিনটা বস্তু জানিব লাগিব then you can find the resultant এটা formula and this law is what law triangles law okay so in the next class I shall be discussing about the direction আজিলৈকে থাকক এটো মই কি উলিয়ালো ম্যাগনিটিউড কিন্তু r ভেক্টৰ কি আছে ডাইৰেকশনও আছে এটা কেৱল কি উলিয়াইছে ম্যাগনিটিউড উলিয়াইছে so in the next class I shall be finding out the direction okay thank you